নমস্কাৰ বন্ধুসকল, চৰত কৈছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেলেবল থকা কিছুমান পাপীৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ এইটো ভিডিঅ'ত। আৰু আপোনালোকে বহুত ছাপোৰ্ট কৰি আছে, অতি সোনকালে 10,000 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক, তাৰপিছত লাহেকৈ 50, তাৰপিছত 1,00,000 কৰিম বুলি ভাবিছোঁ। আপোনালোকৰ যদি আশীৰ্বাদ থাকে, আপোনালোকৰ যদি মৰম থাকে, চেনেহ থাকে, যদি এনেকৈ আপুনি আৰু আমি মিলিজুলি ভিডিঅ' বনাই থাকোঁ, এনেকৈ আপোনালোকে যদি ছাপোৰ্ট কৰে তো চেনেলটো গ্ৰ' হোৱাত নিশ্চয় বহুত সহায় হ'ব। তো আহিছোঁ পাপীবিলাকলৈ। জাৰ্মান শেফাৰ্ডৰ ডাবল কোটৰ পাপী কিছুমান এভেইলেবল আছে মোৰ চেনেলৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব, আৰু বহুত ৰিজনেবল প্ৰাইচত আছে জাৰ্মান শেফাৰ্ড। এনেও আপোনালোকে জানে যে এটা কোট বেচ পাপী হয়, মানে লুক আৰু কোটৰ ওপৰত বেছি গুৰুত্ব দিয়ে। ইভেন মানে ছিকিউৰিটি গাৰ্ডিং পাৰ্পজটোতো এটা হয়, সেইটোতো মানুহৰ মেইনছ মাইণ্ডছেট হয়, তাৰ লগতে লুক আৰু হাইট আৰু কোটত বহুত বেছি গুৰুত্ব দিয়ে, যিটো লং কোট মানুহে বিচাৰে আৰু লং কোট বিচাৰে। আৰু বিকজ লং কোটবিলাক দেখাত বহুত বেছি ধুনীয়া হয়, মৰম লগা হয়, হেভি দেখে, তাৰ লগতে ইগনোৰ কৰি দিয়ে বোনছ। চ' হেভি বনো আপোনালোকে পালে ল'ব, যিবিলাক দেখি আছে পাপী হেভি বনো পাপী হয়, ধুনীয়া হেলথত গ্ৰথত আছে, গুৱাহাটীতে এভেইলেবল আছে। আৰু প্ৰাইচ নকওঁ, কাৰণ প্ৰাইচ ক'লে বহুত বেছি এটা কণ্ট্ৰভাৰ্চি কমেণ্টছত মই লক্ষ্য কৰোঁ, বহুতে কয় প্ৰাইচটো বহুত বেছি হাই, বহুত বেছি হাই, আপুনি চিপ প্ৰাইচ লিখি দিয়ে কিন্তু বহুত বেছি হাই। চ' সেইকাৰণে প্ৰাইচ মই নিদিওঁ, আপোনালোকে ডাইৰেক্টলি কণ্টেক্ট কৰক, ফোন কৰক নাইবা হোৱাটছআপ কৰক, তেখেতে কৈ দিব কেনেকুৱা প্ৰাইচ আছে। তাৰপিছত আপুনি পেট শ্বপ নাইবা বেলেগ চেলাৰ নাইবা ব্ৰিডলত কম্পেয়াৰ কৰি চাব গুৱাহাটী অসমত, তেতিয়া প্ৰাইচটো কেনেকুৱা কি হয় নিজে গম পাব। চ' পাপীবিলাক গুৱাহাটীতে এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। যাক লগা থাকে চেলাৰ নম্বৰ দেখিছে তাতে কথা পাতি আৰু বাকী ডিটেইল আপুনি ল'ব পাৰিব। আৰু বন্ধুসকল, একজেক্টলি দেখাত ছেম বাট বেলেগ এটা লিটাৰৰ পাপী এভেইলেবল আছে জাৰ্মান শেফাৰ্ডৰ মোৰ চেলাৰ লগতে, গুৱাহাটীতে এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। এইটো এক্সক্লুচিভ জাৰ্মান শেফাৰ্ডৰ কাৰণে বনাইছোঁ ভিডিঅ', কাৰণ সবচে বেছি ইনকোৱাৰী যদি হয় জাৰ্মান শেফাৰ্ড আৰু লেব্ৰাডৰ হয়, তাৰপিছত সৰু ব্ৰিডত হয় আপোনাৰ চিজু নাইবা লাচা। চ' জাৰ্মান শেফাৰ্ডৰ বহুত বেছি পাপীৰ লগত মিক্স কৰি দিলে হয়তো আপোনালোকৰ কনফিউজ হ'ব পাৰে, আৰু ভিডিঅ'টো জাৰ্মান শেফাৰ্ডটো চাই বাদ দিব। চ' ডেইলিতো ভিডিঅ' আহে, কোনো প্ৰব্লেম নাই, ডেইলি বেলেগ বেলেগ ভিডিঅ'টো আহে, তাতে আপুনি আপডেট ল'ব পাৰিব। আৰু বৰ্তমান এইকেইটা জাৰ্মান শেফাৰ্ডটো গুৱাহাটীতে এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। যাক লগা থাকে আপুনি চেলাৰ নম্বৰ দেখি আছে তাতে কথা পাতি আৰু বাকী ডিটেইল ধুনীয়াকৈ তেওঁৰ পৰা ল'ব পাৰিব।